ৰণ চিনেমাখন কৰিবলৈ আহিছোঁ ইয়াতে ঢেকিয়াজুলিত। খুব ভাল লাগিছে, ধ্ৰুৱ আছে, তাৰপিছত আমাৰ ডাইৰেক্টৰ দিগন্ত শৰ্মা, তেওঁ ডাইৰেকশ্যন কৰিছে ৰণ চিনেমাখন। খুব ভাল লাগিছে কৰি, ইয়াতে নিজৰ নিচিনা নিজৰ অঞ্চলৰ নিচিনাকৈ ইয়াতে আছোঁ আৰু অভিনয়খিনি যিমান পৰা চেষ্টা কৰিছোঁ গম পাইছে ইতিমধ্যে, ডি এছ পি কেৰেক্টাৰ এটা কৰিছোঁ, ভাল লাগিছে। আপোনাৰ চৰিত্ৰটো কেনেধৰণৰ? চৰিত্ৰটো এজন খুব ৰাফ ডি এছ পি, তেওঁ মানে কি এটা মিছনত আহে, উগ্ৰপন্থী সংগঠন তাৰ কেইজনমান মানে কি কাৰ্যকলাপবিলাক তেওঁ গম পাই পেলাই হেৰি কৰি পেলাই আহে, ইয়াত অপাৰেশ্যন চলাবলৈ আহে, তেনেকুৱা ধৰণৰ কেৰেক্টাৰ। এইটো এটা খুব ভাল লক্ষণ যে চিনেমা হলখিনি খুলিছে, আকৌ নতুনকৈ আৰম্ভ কৰিবলৈ লৈছে। আমাৰ গোটেই শিল্পী কলা কুশলী টেকনিচিয়ান যিমানখিনি আমাৰ জড়িত হৈ আছে সকলোৰে কাৰণে এইটো ভাল খবৰ। দুৰ্দশা সকলোৰে হৈছিলে, দুদিন আহিছিলে এটা আৰু এতিয়াও দুদিন শেষ হোৱা নাই, তথাপি আমি কিছু পৰিমাণে সকাহ পাইছোঁ। খুব ভাল খবৰ অসমৰ কাৰণে, আমাৰ ইণ্ডাষ্ট্ৰিটোৰ কাৰণে যে আমি আকৌ কামখিনি কৰিবলগীয়া কৰিব পাৰিছোঁ। কেইবাখনো চিনেমাৰ কাম আৰম্ভ হৈছে, তাৰ ভিতৰত ময়ো কৰি আছোঁ দুখনমান, আজি ইয়াতে ৰণ কৰিছোঁ, তেনেকুৱাকৈ কেইবাখনো যিহেতু কাম কৰি আছোঁ। গতিকে এতিয়া শ্বুটিঙৰ ভিতৰত হেৰি আৰু এখন চিনেমাৰ কাম চলি আছে, দৃষ্টি বুলি সেইখনৰ কাম চলি আছে, আৰু তাৰপিছত আৰু এখনৰ কাম আছে খং, বৰ্তমান এখনত এটা গেষ্ট এপিয়াৰেন্স হিচাপে কাম কৰিছোঁ। তেনেকৈ চিৰিয়েল এখনৰ পাইলট এপিছ'ড শেষ হৈছে, তেনেকুৱাকৈ ভাল লাগিছে যে ইমান দিন মানে ৰৈ দিলোঁ, আমি ৰ'বলগীয়া হ'ল, বহি থাকিবলগীয়া হ'ল, তাৰপিছত যে এনেকৈ আকৌ ভাল দিন ঘূৰি আহিব ধৰিছে, সেইটো খুব ভাল লাগিছে। কি ক'ব অসমবাসীলৈ, কি আহ্বান জনাব অসমলৈ, মানে অসমবাসীলৈ এইটোৱে আহ্বান জনাওঁ যে এই দুদিনৰ মাজত সকলো আছে, আমিও আছোঁ, আমাৰ বিশেষকৈ বহুত অসুবিধা হৈছে, বহুত শিল্পী কলা কৌশলী বহুত মানে অসুবিধাৰ সন্মুখীন হৈছে, গতিকে আমি যিখিনি কাম কৰিছোঁ কষ্টৰ মাজেৰে কৰিবলগা হৈছে, আজি প্ৰটোকল মানি চলি আমি কাম কৰিবলগা হৈছে, তাৰ বাবে আমি যিমানখিনি কষ্ট কৰিছোঁ দৰ্শকে যদি আমাক আদৰি লয়, আমাৰ চিনেমাকেইখন আমাৰ যিকেইখন চিৰিয়েল কৰিছোঁ, আমি আমাৰ মানে কষ্টখিনি সাৰ্থক হ'ব।